আপুনি যদি এজন দশম শ্রেণীৰ ছাত্ৰ-ছাত্ৰীৰ অভিভাৱক বা পেৰেণ্টছ হয় তেনেহলে এই ভিডিঅ'টো আপোনাৰ বাবে। আপোনাৰ ল'ৰাজন বা ছোৱালীজনী স্মাৰ্ট হয়, ইণ্টেলিজেণ্ট হয়, হাৰ্ড ৱৰ্কিং হয় আৰু ভালদৰে পঢ়া শুনাও কৰি আছে আৰু টিউচন পাতিও কৰি আছে, কিন্তু ইমানখিনি কৰাৰ পিছতো আপোনাৰ ল'ৰাজন বা ছোৱালীজনীয়ে পৰীক্ষাত এটা আশা কৰাৰ ধৰণেৰে নম্বৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই আৰু তাৰ বাবে আপুনি আপোনাৰ ল'ৰাজন বা ছোৱালীজনীক ধমকি দিছে বা আৰু বেছিকৈ পঢ়িবলৈ আপুনি প্ৰেছাৰ দিছে। কিন্তু আপুনি কেতিয়াবা ভাবি চাইছেনে যে ইমানখিনি কৰাৰ পিছতো আপোনাৰ ল'ৰাজন বা ছোৱালীজনীয়ে পৰীক্ষাত কিয় এটা আশা কৰাৰ ধৰণেৰে নম্বৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই? আপুনি নিশ্চয় জানে যে বিষয়বোৰ কেৱল পঢ়িলেই নহ'ব, বিষয়বোৰ পঢ়াৰ লগতে সেই বিষয়বোৰ ভালদৰে বুজি পাব লাগিব। সেই বিষয়বোৰত থকা প্ৰতিটো কনচেপ্ট ভালদৰে ক্লিয়াৰ হ'লেহে এজন ছাত্ৰ বা এগৰাকী ছাত্ৰীয়ে সেই বিষয়বোৰ ভালদৰে মনত ৰাখিব পাৰে, দীৰ্ঘ সময়ৰ কাৰণে মনত ৰাখিব পাৰে আৰু সেই বিষয়বোৰৰ ওপৰত অহা যিকোনো ধৰণৰ প্ৰশ্ন তেওঁলোকে পৰীক্ষাত কৰি এটা ভাল ফলাফল লাভ কৰিব পাৰে। কিন্তু আপোনাৰ ল'ৰাজন বা ছোৱালীজনীৰ ক্ষেত্ৰত হয়তো ইয়াৰ ওলোটাটো হৈ আছে। তেওঁলোকে পঢ়িছে, চেষ্টাও কৰিছে বা টিউচনো কৰিছে, কিন্তু তেওঁলোকৰ বিষয়বোৰ হয়তো ভালদৰে ক্লিয়াৰ হোৱা নাই বা কনচেপ্টবোৰ তেওঁলোকে ভালদৰে বুজি পোৱা নাই, যাৰ ফলত তেওঁলোকে পঢ়িছে যদিও, চেষ্টা কৰিছে যদিও তেওঁলোকৰ পঢ়াত মন বহা নাই বা তেওঁলোকে পঢ়াবোৰ মনত ৰাখিব পৰা নাই বা সহজে পাহৰি গৈছে, বা পৰীক্ষাত যদি প্ৰশ্নবোৰ অলপ বেলেগ ধৰণে সুধি দিয়ে তেনেহ'লে তেওঁলোকে ভালদৰে উপস্থাপন কৰিব পৰা নাই আৰু সেয়েহে আপোনাৰ ল'ৰাজন বা ছোৱালীজনীয়ে ভবামতে পৰীক্ষাত এটা নম্বৰ লাভ কৰিব পৰা নাই। আপোনাৰ দৰে আৰু বহুতো অভিভাৱকৰ ল'ৰা ছোৱালীসকলে এই সমস্যাত ভুগি আছে আৰু সেয়েহে আমি জ্ঞান পাণ্ডাই আপোনালোকৰ দৰে অভিভাৱকৰ ল'ৰা ছোৱালীসকলৰ কাৰণে লৈ আহিছোঁ কমপ্লিট লাৰ্ণিং কোৰ্চ। হয়, জ্ঞান পাণ্ডাত কেইবা বছৰৰ অভিজ্ঞতা থকা শিক্ষকসকলে গণিত, বিজ্ঞান, ইংৰাজী আৰু ইংৰাজী গ্ৰামাৰৰ বিষয়সমূহ এনেদৰে পঢ়ুৱাইছে, এনেদৰে ছাত্ৰ ছাত্ৰীসকলক শিকাইছে যাতে তেওঁলোকে বস্তুখিনি খুব সহজে বুজি পায় আৰু সকলোবোৰ বস্তু বুজি পায় আৰু তাৰ ফলত তেওঁলোকৰ বস্তুখিনি সহজে দীৰ্ঘ সময়ৰ কাৰণে মনত থাকে আৰু পৰীক্ষাত তাৰ ওপৰত অহা যিকোনো ধৰণৰ প্ৰশ্ন এটেম্প্ট কৰিব পাৰে। পঢ়াবোৰ অনলাইনে হওক বা অফলাইনে হওক, যদিহে এজন ছাত্ৰ বা এগৰাকী ছাত্ৰীয়ে বিষয়বোৰ বুজি পায় তেতিয়াহ'লে তেওঁলোকৰ পঢ়াত মন বহে আৰু ফলস্বৰূপে তেওঁলোকৰ পঢ়াবোৰ দীৰ্ঘ সময়ৰ বাবে মনত থাকে আৰু পৰীক্ষাত সেই বিষয়বোৰৰ ওপৰত অহা যিকোনো ধৰণৰ প্ৰশ্নৰ উত্তৰ কৰি এটা আশা কৰাৰ ধৰণেৰে নম্বৰ লাভ কৰিব পাৰে। আপুনি যদি এতিয়াও ভাবি আছে যে আপোনাৰ সন্তানক মোবাইলত পঢ়িবলৈ দিলে পঢ়াৰ সময়ত তেওঁলোকে নপঢ়ি মোবাইলত বেলেগ কিবা চাই থাকিব, তেনেহ'লে আপুনি আপোনাৰ সন্তানক মোবাইলত পঢ়াৰ সময়তহে আপুনি মোবাইলটো দিয়ক আৰু আপুনি কাষতে বহি থাকক। আপুনি আপোনাৰ সন্তানৰ ভৱিষ্যতৰ কাৰণে ইমানখিনিতো কাম কৰিব পাৰিব। গতিকে জ্ঞান পাণ্ডাত আপোনালোকে আপোনাৰ সন্তানক এবাৰ নামভৰ্তি কৰি চাওক আৰু সোনকালে আপুনি ৰিজাল্ট পাওক। এতিয়াও যদি আপোনাৰ বিশ্বাস হোৱা নাই তেনেহ'লে আপুনি আপোনাৰ ল'ৰাজন বা ছোৱালীজনীক আমাৰ জ্ঞান পাণ্ডাত এক সপ্তাহৰ কাৰণে অতি ন্যূনতম মূল্যত এটা ট্ৰায়েল ক্লাছ কৰি চাবলৈ দিয়ক। যোগাযোগৰ বাবে ফোন নম্বৰটো স্ক্ৰীনত দিয়া আছে।